নমস্কাৰ মই বৰ্তমান উপস্থিত আছো যোৰহাটৰ ঢলাজান আটাপাম গাঁৱত আৰু আমি আজি আহি এটি বিশেষ বাসগৃহত আহি উপস্থিত হৈছোহি এগৰাকী কিশোৰীৰ সন্ধানত আমি আহি ইয়াত উপস্থিত হৈছোহি তেওঁ কিয় বিশেষ এই প্ৰতিবেদনটোৰ জৰিয়তে আমি আপোনালোকলৈ আগবঢ়াই দিম আৰু তেওঁৰ বিভিন্ন ধৰণৰ পদক পাবলৈ ইতিমধ্যে সক্ষম হৈছে সমাদৃত হৈছে সকলোতে আৰু এই প্ৰতিবেদনটোৰ জৰিয়তে আমি আপোনালোকলৈ এগৰাকী উদীয়মান খেলুৱৈৰ প্ৰতিভা আগবঢ়াই উৰুখা পজাৰ পৰা আকাশ চোৱাৰ সপোন দেখা এগৰাকী কিশোৰী নাম গীতাৰ্থে বৰা যোৰহাটৰ ঢলাজান উজনি আটাপাম গাঁৱৰ এইগৰাকী কণমানি কিশোৰীয়ে এতিয়া দেখুৱাইছে চমক ঝাৰু বিক্ৰী কৰি ঘৰ চলোৱা পিতৃ দিগন্ত বৰা আৰু মাতৃ শিয়ামণি বৰাৰ সুযোগ্য সন্তান গীতাৰ্থে নিজ প্ৰতিভাৰে বুকলি অনা সোণ ৰূপৰ পদক আৰু এশৰো অধিক মানপত্ৰৰে শুৱনি কৰিছে ঘৰ এয়া গীতাৰ্থীৰ বাসগৃহ বহু ঘাট প্ৰতিঘাত নেওচি নিজৰ সপোন সাৰ্থক কৰাৰ দিশে আগুৱাই গৈছে তেওঁ কথা কম কোৱা গীতাৰ্থীয়ে টাইকাণ্ডো খেলৰ জৰিয়তে দেখুৱাইছে নিজৰ দক্ষতা একাগ্ৰতা ইতিমধ্যেই লক্ষ্ণৌত অনুষ্ঠিত হোৱা প্ৰতিযোগিতাত গ'ল্ড মেডেল পাবলৈ সক্ষম হোৱা গীতাৰ্থী বৰ্তমানলৈকে এশৰো অধিক পদক লাভ কৰিবলৈ সক্ষম হৈছে মই বৰ্তমান উপস্থিত আছো ঢলাজান উজনি আটাপাম গাঁৱত আৰু এটি বিশেষ কাৰণত আমি আহি ইয়াত উপস্থিত হৈছোহি আৰু মোৰ সৈতে উপস্থিত আছে গীতাৰ্থী বৰা তেওঁৰ লগত আমি আজি কথা পাতিম তেওঁ কিয় বিশেষ সেই বিষয়ে আমি জানিম তোমাক স্বাগতম জনাইছো আমাৰ অনুষ্ঠানৰ মাজলৈ প্ৰথমে আমাৰ দৰ্শকসকলৰ বাবে তোমাৰ পৰিচয়টো নমস্কাৰ মোৰ নাম গীতাৰ্থী বৰা মই মোৰ ঘৰ যোৰহাট ঢলাজান উজনি আটাপাম গাঁৱত তুমি এটা বিশেষ ড্ৰেছত আছা কি কৰা তুমি মই টাইকাণ্ডো গেম খেলোঁ টাইকাণ্ডো গেম খেলোঁ আৰু কেতিয়াৰ পৰা তুমি খেলিবলৈ আৰম্ভ কৰিছা মই 2016ৰ পৰা আৰু এতিয়া মই তোমাক সুধিছোঁ তোমাৰ পিতৃ মাতৃ পৰিচয় মোৰ মা দেউতাৰ নাম হৈছে দিগন্ত বৰা আৰু মাৰ নাম হৈছে শিয়ামণি বৰা আমি ইতিমধ্যে দেখিবলৈ পাইছোঁ তোমাৰ ওচৰত কেইবাখনো চাৰ্টিফিকেট আছে বহুত মেডেল আছে গতিকে তুমি বহুখিনি তুমি এনেধৰণেৰে স্বীকৃতি পাবলৈ সক্ষম হৈছা অনুভৱ কেনেকুৱা ভালো লাগে কিছুমান ইমান দুখ লাগে কিছুমান হাৰি যাবলগীয়া হৈছে আমি ইতিমধ্যে জানিব পাৰিছোঁ যে তুমি কিবা কোনো গেমত তুমি গ'ল্ড মেডেল পাবলৈ সক্ষম পাইছা চিলভাৰ পাইছা ব্ৰঞ্জ পাইছা ক'ত ক'ত পাইছা মই প্ৰথম নেশ্যনেল অপাৰেশ্যন নেশ্যনেল খেলিছিলোঁ শিলচৰত তাত গ'ল্ড মেডেল পাইছিলোঁ তাৰপিছত উত্তৰাখণ্ডত ষ্টুডেণ্ট অলিম্পিকত গ'ল্ড মেডেল আৰু লক্ষ্ণৌত নেশ্যনেল চিলভাৰ মেডেল পাইছিলোঁ ক্লাছ ছেভেনত পঢ়িছিলোঁ তুমি এই ঢলাজান গাঁৱৰ পৰা তুমি গৈ এতিয়া নেশ্যনেল খেলিবলৈ সক্ষম হৈছা বিভিন্ন জেগাত তুমি পইচা খেলিছা আৰু পদক অৰ্জন কৰিবলৈ সক্ষম হৈছা গতিকে এই ক্ষেত্ৰত আগুৱাই যোৱা তোমাক সহায় কৰিছে নিশ্চয় পিতৃ মাতৃয়ে কি ক'বাৰ পিতৃ মাতৃয়ে সহায় কৰিছে আৰু গাঁৱৰ ৰাইজেও কিছুমান মৰম চেনেহে সহায় কৰে ছাৰ বাইদেউ আৰু কোচ তেনেকুৱাবোৰে তুমি ভৱিষ্যতে কি হ'ব বিচাৰে কেনেকুৱা পৰ্যায়ত তুমি তোমাক দেখিবলৈ বিচাৰা যে তুমি ডাঙৰ হ'লে কি হ'ম বুলি ক'লে তুমি এতিয়াৰ পৰাই তুমি যিহেতু খেলা ধূলাৰ ক্ষেত্ৰত তুমি আগবাঢ়ি গৈছা পদক অৰ্জন কৰিবলৈ সক্ষম হৈছা গতিকে ডাঙৰ হয় আৰু ডাঙৰ হয় উচ্চাকাংক্ষা বুলি ক'বলৈ যদি যাওঁ কি হ'ব বিচাৰে তুমি মই ইণ্টাৰনেশ্যনেল খেলিব বিচাৰোঁ আৰু ডাঙৰ হোৱা সপোনটো চবৰে বহুত থাকে তেনেকুৱা নেশ্যনেল গেম খেলিব বিচাৰোঁ মই খেলিম বুলি তুমি যিহেতু পৰিকল্পনা কৰিছা আৰু এই বিষয়ে তুমি আগবাঢ়ি যাব বিচাৰা গতিকে আমাৰ অসমবাসী ৰাইজক তুমি কিবা ক'ব বিচাৰিবা আশীৰ্বাদ বিচাৰিম আশীৰ্বাদ বিচাৰিম আৰু মৰম চেনেহে আমুক যে আগুৱাই নিয়ে তেনেকুৱা আৰু গতিকে এয়া তেওঁৰ কথা আছিল আৰু তেওঁ ইতিমধ্যে খেলৰ জৰিয়তে কেইবাটাও পদক অৰ্জন কৰিবলৈ সক্ষম হৈছে বহু তেওঁ মানপত্ৰ বা প্ৰশংসা পত্ৰ বুটলিবলৈ তেওঁ সক্ষম হৈছে বিভিন্ন ঠাইত আচলতে ভাৰতৰ বিভিন্ন ঠাইত তেওঁ ইতিমধ্যে খেলত অংশগ্ৰহণ কৰিছে আৰু দেউতাকৰ এটা সৰু ব্যৱসায় আৰু সেই সৰু ব্যৱসায়টোৰ পৰাই তেওঁক খেলৰ ক্ষেত্ৰত আগুৱাই নিবলৈ এতিয়া সক্ষম হৈছে আৰু তেওঁলোকে বৰ্তমান বিচাৰিছে অসমবাসীৰ আশীৰ্বাদ